মই ফুটবল নহয়, স্পষ্ট কথা, খেলিলে নগাঁৱৰ পৰাই খেলিম। মই স্পষ্টভাৱে জনাই দিছোঁ, মই উঠিলে নগাঁৱৰ পৰাই উঠিম। মই কোনো ধৰণৰ মোক মই আৰু ফুটবল নহয় নহয়, মই এইফালে গুৰিয়াব সিফালে গুৰিয়াব, মই তালৈ যাম অমুকলৈ যাম, সেইবিলাক নহয়। নিজৰ দলৰে কাৰ চকুৰ কুটা দাঁতৰ খোল হৈছে প্ৰদ্যুৎ বৰদলৈ? নিজৰে কিছুমান মানুহৰ মই চকুৰ কুটা দাঁতৰ খোলটো হৈছোৱে, সেই বিষয়ে কোনো সন্দেহ নাই, সেইটো থাকেই ৰাজনীতিত। কিন্তু মই এইটো ভবা নাই, মই নগাঁৱৰ সাংসদ আৰু সুদীৰ্ঘ 35 বছৰৰ পিছত, মাজতে অলপ সময় কেইমাহমাহৰ কাৰণে নৃপেন গোস্বামীদেউ জিকিছিলে, সুদীৰ্ঘ 35 বছৰৰ পিছত, 1985 চনৰ পিছত মই কংগ্ৰেছৰ হৈ এই নগাঁও সমষ্টিটো, লোকসভাৰ সমষ্টিটো মই উদ্ধাৰ কৰিছিলোঁ। এজন বিশেষ নেতাৰ বাবে নগাঁৱৰ পৰা কোনে আঁতৰ কৰিব খুজিছে প্ৰদ্যুৎ বৰদলৈক? তেনেকুৱা ধৰণৰ চিন্তা মই নুই নকৰোঁ, গতিকে সেইটো ৰাজনীতিত সকলো ধৰণৰ বস্তু সম্ভৱ, কাৰণ সকলোৱে ইজি ৱে আউট বুলি এটা কথা আছে নহয় ইংৰাজীত, যে একেবাৰে মানে কোনো ধৰণৰ সংঘৰ্ষ নকৰাকৈ থিয় থিয় পাৰ্লিয়ামেণ্টলৈ অহাৰ ভোটৰ ইচ্ছা জাগিব পাৰে। এনে প্ৰেক্ষাপটত কংগ্ৰেছ এৰি গেৰুৱা বসন পিন্ধিব পাৰে নেকি প্ৰদ্যুৎ বৰদলৈয়ে? ৰাজনীতিত এনেকুৱা ধৰণৰ বেলেগ বেলেগ কুটাঘাতমূলক এনেকুৱা বক্তব্য, এনেকুৱা ধৰণৰ কথা কোনোবাই কোনোবাই প্লান কৰে, ৰুই দিয়ে। মই কংগ্ৰেছৰ এজন কৰ্মী আৰু নগাঁৱৰ সাংসদ, বৰ্তমানৰ সাংসদ, গতিকে মই বিজেপি দলৰ হৈ পেলাই নগাঁৱৰ প্ৰাৰ্থী হোৱাৰ কোনো ধৰণৰ প্ৰশ্ন উঠিবই নোৱাৰে। ক্ষোভৰ অন্ত পৰা নাই প্ৰদ্যুৎ বৰদলৈ, মূলত নগাঁও সমষ্টিত গৌৰৱ গগৈ আৰু ৰকিবুল হুছেইনৰ হেন চকু পৰা কাৰ্যক সহজে গ্ৰহণ কৰিব পৰা নাই সমষ্টিটোৰ বৰ্তমানৰ সাংসদগৰাকীয়ে, সেয়ে সময়ে সময়ে পৰোক্ষভাৱে ক্ষোভ পূজাৰিয়েই আছে বৰদলৈয়ে। ইপিনে প্ৰদ্যুৎ বৰদলৈৰ সম্পৰ্কত কৌশলী মন্তব্য কংগ্ৰেছ নেতা ভৰত নৰহৰ। কংগ্ৰেছত ছিটিং গেটিং হয়, কিন্তু এই ছিটিং এমপিৰ এডভান্টেজটো থাকে, আৰু জেনেৰেলি আমাৰ AICCটো ছিটিং এমপি জেনেৰেলি দিয়ে আগতে, কিন্তু ক'ৰবাত ক'ৰবাত নিদিয়া এটা দুটা উদাহৰণো আছে, নথকা নহয়। এইখানে এই বিষয়ে মই এতিয়া একো ক'ব নোৱাৰিম। নগাঁও সমষ্টিটোক লৈ কংগ্ৰেছত চলিছে শীতল যুদ্ধ। উল্লেখযোগ্য যে নগাঁও লোকসভা সমষ্টিৰ মুঠ ভোটাৰ 17,16,309গৰাকী, ইয়াৰে 9,88,101গৰাকী অৰ্থাৎ 57.57% ভোটাৰেই হ'ল ধৰ্মীয় সংখ্যালঘু ভোটাৰ। সমষ্টি পুনৰ নিৰ্ধাৰণৰ পিছত নগাঁও সংসদীয় সমষ্টিৰ অন্তৰ্ভুক্ত হ'ল 95.21% সংখ্যালঘু ভোটাৰ থকা ৰূপহীঘাট বিধানসভা সমষ্টি, 91.86% সংখ্যালঘু ভোটাৰ থকা লাহৰীঘাট বিধানসভা সমষ্টি, 89.66% সংখ্যালঘু ভোটাৰ থকা ঢিং বিধানসভা সমষ্টি আৰু 89.34% সংখ্যালঘু ভোটাৰ থকা চামগুৰি বিধানসভা সমষ্টি, যাৰ বাবে কংগ্ৰেছৰ বিয়াগোম নেতাৰ চকু এতিয়া নগাঁও। সুযোগ বুজি AIDFৰ কটাক্ষ। এতিয়া ভূপেন বৰাৰ মোৰ এনেকুৱা লাগিছে যে প্ৰদ্যুৎ বৰদলৈক তাৰ পৰা অঁতৰাই বেলেগ এটা সমষ্টিত দি তেখেতক শেষ কৰিব। গৌৰৱ গগৈক, তেখেতে কলিয়াবৰত আছিল, এতিয়া কাজিৰঙা হৈছে, মেজৰ সমষ্টি তেখেতৰ ৰৈ গৈছে, সেইটো বাদ দি নগাঁৱত আনি তেখেতক বিপদত পেলাই এখেতকো শেষ কৰিব। আৰু দেৱব্ৰত শইকীয়া বেচেৰা বিধায়ক হৈ আছে, দলপতি হৈ আছে, কোনোমতে এইজনকো যোৰহাটত নি ফচাই তেখেতৰ পলিটিকেল কেৰিয়াৰটো শেষ কৰিব। এই তিনিজন নেতাক চাপ কৰি বোলে ভূপেন বৰা ময়ে ফাৰ্ষ্ট, ছাত্ৰকেইজন এজন, ৰোল নম্বৰ কিমান, 1। তো ভূপেন বৰা ডাঙৰীয়া এইটো গেম খেলিব বিচাৰি আছে। এতিয়া সময়লৈ অপেক্ষা। অৱশ্যে প্ৰদ্যুৎ বৰদলৈ ব্যতিৰেকে দ্বিতীয় কোনো ব্যক্তি যদি নগাঁৱত কংগ্ৰেছ প্ৰাৰ্থী হয়, তেন্তে তাৰ পৰৱৰ্তী ৰাজনৈতিক স্নেপশ্বট যে অতি আকৰ্ষণীয় হ'ব, সেয়া নিশ্চিত। ব্যুৰো ৰিপৰ্ট, প্ৰতিদিন টাইমছ।